নমস্কাৰ ছাৰ-বাইদেউসকল, যিসকল শিক্ষকে টিউটৰ হিচাপে কাম কৰি আহিছে তেওঁলোকৰ কাৰণে অতি কম দিনৰ ভিতৰতে ভাল খবৰ আহিব। আপোনালোকৰ স্কেলৰ কথাটো আলোচনা চলি আছে। আপোনালোকৰ বিশেষকৈ যিসকলৰ কাৰ্যকাল কম, অৰ্থাৎ 1 বছৰ বা 2 বছৰৰ ভিতৰত আপোনালোকৰ ৰিটায়াৰমেণ্ট হ'ব, এই ক্ষেত্ৰত আপোনালোকৰ NPS আৰু অল পেঞ্চনৰ সম্পৰ্কে কিছুমান জানিবলগীয়া কথা আছে। এটি NPS অৰ্থাৎ নেশ্যনেল পেঞ্চন যেটো স্কিম আছে, এই স্কিমটো এতিয়া নতুনকৈ যেহেতু ৰাষ্ট্ৰীয় যেটো নেশ্যনেল স্কিম, এই কেটেগৰীত সকলো শিক্ষকক ধৰা হৈছে 2005 চনৰ পিছত যিবিলাক এপইণ্টমেণ্ট হৈছে তেওঁলোকে এই কেটেগৰীত পৰি গৈছে। কিন্তু এই স্কিমটো অকল অসমৰ অন্যান্য ৰাজ্যসমূহৰ লগতে অসমতো কাৰ্যকৰী হৈ আহিছে যদিও নেশ্যনেল বুলি ক'লে গোটেই ভাৰতত একে হ'ব লাগিব। কিন্তু এই ক্ষেত্ৰত ভাৰতৰ কিছুমান ৰাজ্যত অলৰেডি অল পেঞ্চন স্কিম বাহাল হৈছে, আকৌ যেটো পুৰণি স্কিম আছিল এইটো আকৌ বাহাল ৰাখিছে। ৰাষ্ট্ৰীয় যেটো NPSৰ যেটো আছে এইটো তেওঁলোকে উঠাই লৈ লৈছে, কাৰণ এইটো হ'লে বহুতৰ অসুবিধা হয়। তেওঁলোকৰ ৰিটায়াৰমেণ্ট হোৱাৰ সময়ত তেওঁলোকে কিবা এটা পইচা পায়, তেওঁলোকৰ পিছত পেঞ্চন পোৱাৰ সুবিধা নাথাকে। এই ক্ষেত্ৰত অসমৰ সমূহ শিক্ষকবৃন্দসকলে লগ হৈ যি NPSৰ বিৰোধিতা কৰিছে, অৰ্থাৎ অল পেঞ্চন স্কিমৰ আগৰ পুৰণি পেঞ্চন স্কিমটো বাহাল ৰাখিবলৈ কৈছে। এইটো খুব কাৰ্যকৰী পদক্ষেপ, খুব এটা ষ্ট্ৰং পদক্ষেপ। এই ক্ষেত্ৰত টিউটৰ টিচাৰসকলে তেওঁলোকক সহযোগিতা কৰা উচিত, কিয়নো আপোনালোকৰ মেক্সিমামৰ বয়স অভাৰেজ হৈ গৈছে। কিছুমানৰ 2 বছৰ বা 6 মাহ নাইবা কিছুমানৰ 1 বছৰ চাকৰি কাৰ্যকাল আছে। সেইকাৰণে আপোনালোকে এই টিউটৰ শিক্ষকসকলৰ ক্ষেত্ৰত এই অল পেঞ্চন স্কিমটো খুবেই গুৰুত্বপূৰ্ণ, কিয়নো আপোনালোকে যেতিয়া ৰিটায়াৰমেণ্ট ল'ব তেতিয়া আপোনালোকে নিশ্চয় পেঞ্চন পাই থাকিব আৰু আপোনালোকৰ পৰিয়ালৰ প্ৰতিও এটা ছিকিউৰিটি এটা থাকি যাব। গতিকে এই পুৰণি পেঞ্চন স্কিমটো আকৌ যাতে আমাৰ অসমতো বাহাল ৰাখে তাৰ কাৰণে সকলোৱে একগোট হোৱা উচিত। আৰু যিহেতু মন্ত্ৰী বা বিধায়ক এজনে মাথো তেওঁ কোৱালিফিকেশ্যন ইমান হাইষ্ট নহয়, এই মন্ত্ৰী বা বিধায়ক এজনে 5 বছৰৰ কাৰণে নিৰ্বাচিত হয়, তেওঁ যদি গোটেই বছৰ জুৰি পেঞ্চন পোৱাৰ সুবিধা পায়, এইখন আমাৰ যিহেতু ভাৰতীয় সংবিধান মতে সকলোৰে সমান অধিকাৰ থাকিব লাগিব। এই মন্ত্ৰী এজনে যদি পেঞ্চন পায়, তেওঁৰ পৰিয়ালেও পেঞ্চন পায়, তেনেহ'লে শিক্ষকসকলে অতি দীৰ্ঘদিন ধৰি বিনা বেতনে খাটি লাষ্টত কিবা এটা সৰু সুৰা কম বেতনত চাকৰি পায়ো তেওঁলোকে এই অধিকাৰৰ পৰা কিয় বঞ্চিত হৈছে। নিশ্চয় সকলোৰ কাৰণে সংবিধান একে হ'ব লাগে। যিহেতু আপোনালোকৰ অৰ্থাৎ মন্ত্ৰী বিধায়কসকলৰ কাৰ্যকাল 5 বছৰ যদিও তেওঁলোকে পেঞ্চন আজীৱন পাই থাকে, এই ক্ষেত্ৰত শিক্ষকসকলেও এই সুবিধাটো পোৱা উচিত। গতিকে টিউটৰ টিচাৰসকলৰ কাৰণে খুবেই ভাল হ'ব যদি পুৰণা পেঞ্চন স্কিমটো আকৌ আহে। আৰু এইটো কেইদিন আগতে অসম চৰকাৰে এটা ফাইনেন্স ডিপাৰ্টমেণ্টৰ পৰা এপ্ৰুভেল এটা পঠাইছিল। অৱশেষত ষ্টেটৰ পৰা ডিষ্ট্ৰিক্টসমূহলৈ নটিচ প্ৰেৰণ কৰিব বুলি জনোৱা হৈছিল, কিন্তু এতিয়ালৈকে ফাইলটো পেণ্ডিং হৈ আছে। আমাৰ অসমৰ এটা আগৰ প্ৰচলিত প্ৰথা এটা আছে, যেনেকৈ নিজৰ কেঁচুৱা যদি নাকান্দে মাকে গাখীৰ নিদিয়ে, সেই ক্ষেত্ৰত আপোনালোকেও ইয়াৰ বাবে যুঁজিব লাগিব, আপোনাৰ ন্যায়টো পাবৰ কাৰণে যুঁজিব লাগিব। একগোট হৈ আপোনালোকৰ এই পুৰণা যেটো অল পেঞ্চন স্কিম আছে তাৰ কাৰণে আপোনালোকে যুঁজ দিয়ক, নিশ্চয় আপোনালোকৰ সফল হ'ব। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, আৰু এনেকুৱা ইনফৰমেশ্যনসমূহ এই চেনেলটোৰ জৰিয়তে পাই থাকিব। ধন্যবাদ।